somebody see underneath I don't know to say yes man ke aisa che tum ho se taro ke pare ho ye galti sorry humne gaya tum kyun suni সকলকে স্বাগতম জানাইছো আমাৰ ইউটিউব চ্যানেল জীবন জিন্দাবাদ ব্লগ লৈ আশা কৰিছো সকলোৱে ভালে আছে কুশলে আছে আৰু নতুন এটা ব্লগত সকলোকে পুনৰবাৰ স্বাগতম জানাইছো আজি হৈছে আমাৰ মহাবিদ্যালয়ত চৈদৰ মহাবিদ্যালয়ত নৱাগত আদৰণি সভা আৰু নৱাগতসকলক আদৰণি জনোৱাৰ কাৰণে আদৰণি সভাখন আজিয়েই আৰু যিহেতু আজি আদৰণি সভা তো তাৰ কিছু দৃশ্যাংশ আপোনালোকক দেখাবলৈ যত্ন কৰিম মই পূৰা এতিয়া ৰেডি আপোনালোকক দেখুৱাবৰ বাবে আৰু যিমান দূৰ বাৰু দেখিবলৈ যত্ন কৰিম আশা কৰিছো সকলোৱে চাই ভাল পাব কিবাকিবি চলি আছে আৰু ইয়াতে আছে ডিম্পু বহি পেলাই কিবা মন মাৰি কিবা এটা হৈছে নেকি ভাইটি মাথা বিষাইছে আৰু মাথা মানে মূৰ বিষাইছে আৰু ইপিনে আৰু ফটোশ্বুট চলি আছে ইয়াত ধুনীয়া ধুনীয়া ছোৱালী চাবৰ কাৰণে আপোনালোকে ৰেডি থাকক আৰু এইপিনে আছে আমাৰ চিংকি আৰু এয়া পৰিৱেশ মহাবিদ্যালয়ৰ ইয়াতে ডিম্পু বুলি কৈছিলোঁ তোমাৰ নামটো কি ডিম্পু বৰুৱা আচলতে সেইটো ডিম্পু বৰুৱা নহয় এইটো বেলেগ ডিম্পু বৰুৱা বৰা আচ্ছা অ ডিম্পু বৰা নেকি মই বৰুৱা বুলি ভাবিছিলোঁ একো নহয় আমাৰ নলবাৰীৰ চলি এতিয়া মানে অকণমান ফটোশ্বুট কৰিব আহিছিলোঁ আৰু তাৰে অকণমান ক্লিপ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ তো ফটোশ্বুটৰ মাজতে এটা দুটা সৰু সৰু ভিডিঅ' আপোনালোকৰ সন্মুখত আগবঢ়ালোঁ আৰু এতিয়া মই আছোঁ আমাৰ ডিপাৰ্টমেণ্টৰ ওচৰতে আৰু এইপিনে আছে ইনড'ৰ ষ্টেডিয়াম গাৰ্লছ ইনড'ৰ ষ্টেডিয়াম সেইখন আৰু ইয়াতে অকণমান ফটোশ্বুট কৰি আছোঁ আৰু চাই থাকক শেষলৈকে আৰু কমেডি হ'ব কিবাকিবি হ'ব বহুত কিবাকিবি চাই থাকক ইহঁতে নাচিবৰ কাৰণে আহিছে একেবাৰে সুন্দৰী হৈ আৰু সেইপিনে এজন লুকাই আছে প্ৰথমতে মই ধৰ্মেন্দ্ৰৰ এটা আৱাজেৰে মিমিক্ৰিৰে ষ্টাৰ্ট কৰিম বচ্চন জী ইন কুত্তে কে সামনে মত নাচো তানদুলে ও এ দাই কিলো কা আছে আগার ইসকো মে মার তো উত্তা নেই আমি উজ্জ্বল দে আমার সকলরে এখন ধারাবাহিক সকল ধারাবাহিক সিরিয়াল সকলে চায় মোহন কেরেকা নমস্কার বেগনা খাসু পথা নাদাস একদম সিধা কথা তা গরম পাব গৌরবে পরিচিত অসমের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা অলপ আগতে তেখেতৰ কথা কৈছে মিমিক্রি কৰিছে মই তেখেতক অকণমান মিমিক্রি কৰিবলৈ যত্ন কৰিম ভাগিন অকল ভালে আছে ছোৱালীবিলাক ভালে আছে ন মাস্কখন নেই প্ৰথম কথা কোভিডৰ পৰিস্থিতি আহিছে ন অকণমান মাস্ক এতিয়ালৈকে পিন্ধি ল'ব লাগিব ন যোৱাবাৰ আমাৰ যিখন চৰকাৰ আছিল বিভিন্ন শাসনকৰ্তাৰ সৈতে কাম কৰি আছে ন আমি যেতিয়া চৰকাৰখনে ইয়ালৈ আহিছো অসমৰ নতুন প্ৰজন্মসকলক 1,00,000 চাকৰি গণি গণি দিম বুলি প্ৰতিশ্ৰুতি দিছো একেবাৰে শূন্য সহনশীলতাৰ সৈতে আমাৰ চৰকাৰখনে কাম কৰি যাব
বুলেট লাগিব ন Thank you.